हेपाहर भोगाली विहु मजत मात्र कईटाम दिन इतिम्य चहा राइजे पथार लक्ष्मीक घर आनी व्यस्त होपाहर भोगाली विहु उद्यापन प्रस्तुति जोरहटर काकजांग बामकुकुरासुआ गांव माघ विहु व्यापक प्रस्तुति देखने पा गई खेती खोला सामरी विहुर उरकार निशा भेलाघर लगे भागे एसाज खाई सको डेका गाभरु बुआरी पथार नराकाटत व्यस्त हो कोविड ओमिक्रणर शंकार मजतो हेपाहर भोगालीक लाइजर मजते ये देखा गई है पार भंगा उत्साह आनंद आत्महरा चहा प्रियकर सांबा दिगंत हजरीका उपस्थित होनंद स्फूर्ति समूह आब्ध करमेरा आग्राम एक विशेष प्रतिबेदन সন্মুখত হেপাহৰ ভোগালী ভোগালী বুলি ক'লে চহা কৃষক ৰাইজৰ উলাহে নধৰা পৰিৱেশৰ সৃষ্টি হয়। মই দেখুৱাম যোৰহাটৰ কাকজান বামকুকুৰা চোৱা গাঁৱৰ দৃশ্য। ইতিমধ্যে খেতি সামৰি সকলো কৃষক ৰাইজে মুকলি পথাৰত এতিয়া ভেলাঘৰ সাজি আচলতে মাঘৰ বিহু ভোগালী বিহু উদযাপনৰ সকলোৱে প্ৰস্তুতি চলাইছে। দৃশ্যৰ কথা সকলোৱে খুব আনন্দ স্ফূৰ্তি কৰা পৰিলক্ষিত হৈছে। নৰাই পতাই নৰা কাটিছে আৰু ইয়াতে ভেলাঘৰ দি তৈয়াৰ কৰি সকলোৱে আনন্দ স্ফূৰ্তিৰে এসাঁজ খাব। দৃশ্যাংশ চাওক সকলো কিন্তু ওলাই আহিছে। এতিয়া খেতি সামৰি এনেধৰণে প্ৰত্যেকজন চহা কৃষকে আনন্দত মুখৰিত হৈ আছে। অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা আয়োজন কেনেকুৱা চলিছে? একদম পুরা ফুর্তিত চলি আছে, ফুল সুইংত চলি আছে। যেহেতু কেনেকুৱা হব উৰুকা দিনা কি কি থাকিব? উৰুকা দিনা আমাৰ ইয়াত আপোনাৰ কিছুমান কম্পিটিশন আছে, প্ৰতিযোগিতা পাতিছোঁ আমি। ৰছী টনা প্ৰতিযোগিতা, 100 মিটাৰ দৌৰ, সংগীত চকী, তাৰপিছত তেনেকুৱা বিভিন্ন পিছল খুঁটাত বগোৱা, হাঁহ ধৰা, তেনেকুৱা বহুত ধৰণৰ প্ৰতিযোগিতা আয়োজন কৰিছোঁ। এতিয়া গাঁৱৰ ডেকা বুঢ়া সকলো ওলাই আহিছে, সকলো ওলাই আহিছে আৰু খুব উৎসাহ আৰু খুব উৎসাহে ওলাই আহিছে। সকলোৱে বৰ ভাল পাইছে আৰু আমি এইবাৰ মানে প্ৰথমবাৰৰ বাবে আমি এনেকুৱা এটা অনুষ্ঠান আমাৰ গাঁৱত আমাৰ গাঁওবাসী সকলোৱে আয়োজন কৰিছোঁ, সেইকাৰণে সকলোৱে বহুত ফূৰ্তি কৰিছে। ধন্যবাদ জনাইছোঁ। মই বহুত জীয়ৰী বোৱাৰী সকলোৱে একেলগে কিন্তু এটা নৰা কথাত ব্যস্ত হৈ আছে। মই দৃশ্যাংশ দেখুৱাইছোঁ আৰু কিমান দিনৰ পৰা চলিছে প্ৰস্তুতি, কিমান দিনৰ পৰা চলিছে মানে মাঘৰ বিহুৰ উৰুকাত মাহে মাহে মানে কিমান ৰাতি কিমান সময়লৈকে চলে? ধন্যবাদ জনাইছো। মই যিহেতু আনন্দ ফূৰ্তিত সকলো আত্মহাৰা হৈ আছে, এয়া খোৱাৰ পৰা গধূলিলৈকে এতিয়া এই গাঁওখনৰ সকলো মিলি যিহেতু মাঘৰ বিহু উদযাপন কৰিব আৰু তাক লৈ কিন্তু সকলোৱে এনেকুৱা ধৰণে নৰাকটা পৰ্ব আৰম্ভ কৰিছে আৰু তেওঁলোকে কাষতে ভেলাঘৰ তৈয়াৰ কৰিবলৈ দিহা কৰিছে। গোটেই পৰিৱেশটো চাওঁ, এয়াই হৈছে আচলতে যদিও অমিক্ৰম বা কভিড-19ৰ ভয়াৱহতা আহিছে বা শংকা আহিছে কিন্তু সেয়াৰ যেন ব্ৰাণ পেলাব নোৱাৰে ভোগালীৰ উৎসাহ। সকলোৱে কিন্তু যাতে উলহ মালহেৰে হেপাহৰ ভোগালী বিহুটি পাতিব পাৰে, খেতি খোলা সামৰি আৰু তাকে লৈ সকলো ব্যস্ত। মাঘৰ বিহুৰ উৰুকা জোনোকা, মাঘৰ বিহুৰ উৰুকা শুনিছনে জোনোকা, সাজি থৈছো ভেলানো ঘৰ সাজিছো মেজি ভোগালীৰে ভোজৰ আয়োজনত লাগাজি চুঙা চাউল ৰান্ধি দে ভাজি দেখুৱাই দে সকলোকে
গোৱালপাৰাৰ কৃষ্ণাৰ নিকটৱৰ্তী অসম মেঘালয় সীমান্তৰ পশ্চিম জাইৰং মিলনপাৰা গাঁৱত হাতীৰ আতংক দেখিবলৈ পোৱা গৈছে। বনৰীয়া হাতীৰ উপদ্ৰৱত উজাগৰি নিশা কটাবলগীয়া হৈছে গাঁওখনৰ ৰাইজে। নিশা বৃহৎ হাতীৰ এটা জাকে মিলনপাৰা গাঁৱত প্ৰৱেশ কৰি উপদ্ৰৱ চলায়। গভীৰ নিদ্ৰাত থকা কেইবাটাও পৰিয়ালৰ বাসগৃহসমূহ অতৰ্কিতে ভাঙি চুৰমাৰ কৰে, যাৰ বাবে বহু সময় ধৰি ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিবলগা হয় শিশুসহ বাকী লোকসকলো। অৱশ্যে কথমতে প্ৰাণ ৰক্ষা পৰে কেইবাটাও পৰিয়ালৰ। বাসগৃহ ভঙাৰ উপৰিও হাতীয়ে ভোগালী বিহুৰ বাবে যোগাৰ কৰা ধান চাউল আদি সকলো খাদ্য হলং কৰে। অকল ধান চাউলেই নহয়, গাঁওখনত থকা এখন কলৰ বাগানো সম্পূৰ্ণভাৱে খাই শেষ কৰে। ভোগালীৰ আগমুহূৰ্তত এনেদৰে বনৰীয়া হাতীৰ উপদ্ৰৱত ত্ৰাহি মধুসূদন সুঁৱৰিবলগা হৈছে গ্ৰামাঞ্চলৰ লোকসকলে। কেইবাটাও বাসগৃহ ভাঙি চুৰমাৰ কৰিছে হাতীয়ে, এইদৰে দৃশ্য দেখুৱাইছে। উজাগৰি নিশা কটাবলগা হৈছে গাঁওখনৰ ৰাইজে। হাতীৰ উপদ্ৰৱত এতিয়া ত্ৰাহি মধুসূদন সুঁৱৰিছে গাঁওবাসীয়ে। গোৱালপাৰাৰ কৃষ্ণাৰ নিকটৱৰ্তী অসম মেঘালয় সীমান্তৰ পশ্চিম দাইৰং মিলনপাৰা গাঁৱৰ দৃশ্য এয়া। সকলো চেডেলি ভেদেলি হৈ আছে, দৃশ্যমাদিত হৈছে টেলিভিশ্যনৰ পৰ্দাত। সকলো বস্তু অনাগত দিনৰ বাবে সাঁচি ৰখা সকলোবোৰ বস্তু এইদৰে তহিলং কৰা দেখিবলৈ পোৱা গৈছে। হাতীৰ জাকটোৱে বিহুৰ বাবে তেওঁলোকে সাঁচতীয়াকৈ ৰাখি থৈছিল এই ধৰণৰ চাউল পিঠা পনা ইত্যাদিসমূহ এফালৰ পৰা তহিলং কৰিছে। উজাগৰি নিশা কটাবলগা হৈছে, হাতীৰ উপদ্ৰৱৰ পৰা নিজৰ ঘৰ এৰি পলাব লগা হৈছে, আৰু হাতী এফালৰ পৰা জনাঞ্চলসমূহ এইদৰে তহিলং কৰি গৈছে। মানুহৰ ঘৰ বাৰীত সোমাই সকলো ভাঙি ছিঙি লণ্ডভণ্ড কৰিছে হাতীয়ে। মিলনপাৰা গাঁৱত প্ৰৱেশ কৰিছিল যোৱাটো নিশা। কেইবাটাও পৰিয়ালৰ বাসগৃহসমূহ অতৰ্কিতে ভাঙি চুৰমাৰ কৰিছে এয়া। বহু সময় ধৰি ঘৰৰ ভিতৰতে কিছু লোক আবদ্ধ হৈ থাকিব লগা হৈছে। শিশু আছে তাতে, কণ কণ শিশুসমূহো পেটত হাত ভৰি লুকাই এইদৰে ভয় খাই ঘৰৰ ভিতৰতে থাকিব লগা হৈছে। বাসগৃহ ভঙাৰ উপৰিও হাতীয়ে ভোগালী বিহুৰ বাবে যোগাৰ কৰি থকা ধান চাউল আদি খাই সকলো তহিলং কৰিছে, দৃশ্য দেখুৱাইছোঁ এয়া। অকল ধান চাউলেই নহয়, গাঁওখনত থকা এখন কলৰ বাগানো সম্পূৰ্ণৰূপে খাই তহিলং কৰিছে। আমাৰ হাতত আহি পৰিছে ভাষ্য, শুনা। কল বাগান আছিলে, তাতে খাইছিল গোটেইখিনি হাতে যাকে, আৰু তাৰপিছত তেতিয়ালৈকে মানুহে কোনো মানুহে গাঁৱৰ মানুহ গম নাপায়, ইহঁতে নিজৰ মতে খাই আছে আৰু। তো সেনেকুৱাই সেইকাৰণে ইহঁতে লাহে লাহে এই ৰাস্তা ৰাস্তাই আহিছে আৰু। আহি কেনে এই ঘৰ সোমাইছে, আমাৰ ঘৰৰ মানুহখিনিও কোনেও গম নাপায় যে হাতী আহিছে, শুই আছিলে। কিছুমান মানুহৰ মাজৰ কিছুমান শুনি আছিলে, কিন্তু তথাপিও ইমান গুৰুত্ব দিয়া নাছিলে আৰু যে ঘৰতে আহি পাইছে। পিছত যেতিয়া কিছুমান শব্দটো শুনা পাইছে, তেতিয়াহে মানে কি কৰোঁ কি নকৰোঁ। এতিয়া দাদাই বোলে এই দৰ্জাটো খুলিব লৈছিলে মাত্ৰ, তাতে ইফালে ভাঙি পেলাইছে যিটো ধান আছিলে, ধান খাবৰ কাৰণে অলপৰ কাৰণে। গুড মৰ্ণিং এইটিনৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটা বাণিজ্যিক বিৰতি। বাতৰিৰ মাজলৈ স্বাগতম। আজি চৰাইদেউৰ সোণাৰীলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সোণাৰীৰ বিমলাপুৰ ভেচেলিপথাৰ গাঁৱত যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈৰ বাসগৃহলৈ যাব মুখ্যমন্ত্ৰী। তাৰ পাছতে সোণাৰীৰ ৰাজপুখুৰীস্থিত চৰাইদেউ জিলা অসামৰিক চিকিৎসালয়ৰ নৱনিৰ্মিত ভৱন পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। যিহেতু চৰাইদেউৰ সোণাৰীলৈ যাব মুখ্যমন্ত্ৰীগৰাকীয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, সোণাৰীৰ বিমলাপুৰ ভেচেলিপথাৰ গাঁৱত যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈৰ বাসগৃহলৈ যাব মুখ্যমন্ত্ৰী। এই মুহূৰ্তত আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমাৰ সোণাৰীৰ সাংবাদিক হানছেং কোঁৱৰ। হানছেং, আজিৰ মুখ্যমন্ত্ৰী যিহেতু আমি ইতিমধ্যে জনাইছোঁ তেওঁ সোণাৰীলৈ যাব, কি কি কাৰ্যসূচী থাকিব তেওঁৰ, সেই বিষয়ে জানিব বিচাৰিম বিতংকৈ আপোনাৰ পৰা। হয়, নিশ্চিতভাৱে কৃপাঞ্জল, কিছুদিনৰ পৰা দেখা গৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উজনি অসমত আছে, আৰু উজনি অসমত তেওঁ ইতিমধ্যেই সকলোৱে গম পাইছে যে আৰক্ষী অধীক্ষকসকলৰ লগত এখন গুৰুত্বপূৰ্ণ বৈঠক তেওঁ সম্পন্ন কৰিছে। তাৰপিছত তিনিচুকীয়া জিলাই হওক বা ডিব্ৰুগড় জিলা হওক বিভিন্ন কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিছে। আজি তেওঁ আহি পোনপটীয়াকৈ উপস্থিত হ'বহি চৰাইদেউ জিলাৰ সোণাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত বিমলাপুৰ ভেচেলি পথাৰ গাঁৱৰ যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈৰ বাসগৃহত। যিহেতু কিছু দিন পূৰ্বে সাংসদ তপন গগৈৰ মাতৃৰ বিয়োগ হৈছিল আৰু সেই সময়ত মুখ্যমন্ত্ৰীগৰাকী আহিব পৰা নাছিল, তেওঁ আজি সেইবাবে আহিব বুলি আমি জানিব পাৰিছোঁ। আৰু ইয়াৰ লগে লগেই তেওঁ চৰাইদেউ জিলাৰ সোণাৰী নগৰৰ সংলগ্ন যি ৰজাপুখুৰী আছে, ৰজাপুখুৰীত
চৰাইদেউ জিলা অসামৰিক চিকিৎসালয়ৰ নৱনিৰ্মিত ভৱন তেওঁ পৰিদৰ্শন কৰাৰ লগতে এই জিলা অসামৰিক চিকিৎসালয়খনৰ লগতে লাগি আছে আচলতে নিৰ্মাণ কৰি থকা হৈছে চৰাইদেউ চিকিৎসা মহাবিদ্যালয়। গতিকে তাতো তেওঁ আচলতে পৰিভ্ৰমণ কৰিব বুলি আমি জানিব পাৰিছোঁ। আৰু এনেধৰণে এতিয়া মুখ্যমন্ত্ৰীৰ আগমনক লৈ চৰাইদেউ জিলাৰ প্ৰায় সকলো বিভাগে এতিয়া ব্যস্ত হৈ পৰিছে। নিশাটোৰ ভিতৰতে আচলতে ৰূপ সলনি হৈছে সোণাৰী নগৰৰ লগতে চৰাইদেউ জিলা অসামৰিক চিকিৎসালয়। আৰু এটা কথা আমি উল্লেখ কৰিব বিচাৰিছোঁ যে চৰাইদেউ জিলাত যিহেতু অসম নাগালেণ্ড আৰু অসম অৰুণাচলৰ সৈতে সীমা আছে, গতিকে এই সীমাৰ সমস্যা বা অন্যান্য দিশসমূহৰ ওপৰত নিৰাপত্তাৰ ওপৰতো মুখ্যমন্ত্ৰীগৰাকীয়ে যে আৰক্ষী অধীক্ষক হওক বা জিলা উপায়ুক্ত হওক তেওঁলোকৰ লগত যে বৈঠকত বহিব সেয়াও স্পষ্ট হৈ পৰিছে। কৃপাঞ্জল, আৰু সোণাৰীবাসীয়ে এই মুহূৰ্তত কি বিচাৰিছে, মুখ্যমন্ত্ৰীগৰাকীৰ পৰা কিবা আশা কৰিছেনে, তেওঁলোকৰ পৰা ভাষ্য সংগ্ৰহ কৰোঁতে কি বুলি ক'লে তেওঁলোকে? হয়, সোণাৰীবাসী আৰু বিশেষত চৰাইদেউ জিলাবাসী, নৱগঠিত এখন জিলা চৰাইদেউ জিলা, ইয়াত এতিয়াও আন্তঃগাঁথনিৰ বহু অভাৱ আছে। গতিকে আৰু ঐতিহ্যমণ্ডিত যিহেতু জিলাখন ঐতিহাসিক সমলো বহুত আছে, গতিকে মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰথমবাৰৰ বাবে মুখ্যমন্ত্ৰীৰ আসনত তেওঁ অধিষ্ঠিত হোৱাৰ পাছত সোণাৰী তথা চৰাইদেউ জিলাত আহি উপস্থিত হ'ব। সেয়েহে তেওঁৰ পৰা চৰাইদেউবাসী তথা সোণাৰীবাসীয়ে বহু আশা কৰিছে। কিন্তু এতিয়া সময়ৰ প্ৰতি আমি লক্ষ্য ৰাখিব লাগিব যে মুখ্যমন্ত্ৰীগৰাকীৰ আগমনে সোণাৰী তথা চৰাইদেউলৈ কি সুসংবাদ আনে, সেয়া নিশ্চিতভাৱে সকলোৱে আচলতে লক্ষ্য কৰিব। কৃপাঞ্জল, দৃষ্টি নিবদ্ধ ৰাখক আপুনিও, আমিও ৰাখিম। এই মুহূৰ্তত ধন্যবাদ হানচেং কোঁৱৰ। বিমলাপুৰ ভেচেলিপথাৰ গাঁৱত যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈৰ বাসগৃহলৈ যাব মুখ্যমন্ত্ৰীগৰাকী, আমি ইতিমধ্যে জনাইছোঁ। তাৰ পাছতে তেওঁ সোণাৰীৰ ৰজা পুখুৰীস্থিত চৰাইদেউ জিলা অসামৰিক চিকিৎসালয়ৰ নৱনিৰ্মিত ভৱনো পৰিদৰ্শন কৰিব, আৰু সেয়া হৈছে কাৰ্যসূচী মুখ্যমন্ত্ৰীগৰাকীৰ আজি। অসম গ্ৰন্থমেলাৰ আজি নৱম দিন। অষ্টম দিনত গ্ৰন্থমেলা বাকৰিত দেখিবলৈ পোৱা গৈছে গ্ৰন্থপ্ৰেমীৰ অভাৱনীয় ভিৰ। সমান্তৰালকৈ গ্ৰন্থমেলাৰ বাকৰিত জনসংযোগৰ উদ্যোগত অনুষ্ঠিত কৰা হয় এক অন্তৰজ্ঞ আলাপ। অনুষ্ঠানত উপস্থিত থাকে কেইবাগৰাকীও বিশিষ্ট লেখক। অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট লেখিকা ৰীতা চৌধুৰী, লাইফ অফ এ ড্ৰাইভাৰৰ আত্মজীৱনী গ্ৰন্থৰে সমাদৃত লাভ কৰা লেখক ৰূপম দত্তৰ লগতে ধ্ৰুৱজ্যোতি অৰ্জুন, জাৰ্ণি অৱ এ মিউজিচিয়ানৰ লেখক পাপলু লেফটিবেজ, উজ্জ্বল দীপলু গগৈ, ৰামানুজনৰ গোস্বামী আদি কেইবাগৰাকীও লেখক লেখিকা উপস্থিত থাকে। উপস্থিত থকা লেখক লেখিকাসকলে সামাজিক মাধ্যমে কিতাপৰ প্ৰচাৰ ক্ষেত্ৰত যোগোৱা অৰিহণা তথা সামাজিক মাধ্যমে যুৱ চামক গ্ৰন্থৰ প্ৰতি কৰা আকৰ্ষণৰ লগতে গ্ৰন্থমেলাত গ্ৰন্থপ্ৰেমীৰ ভিৰ, তাৰোপৰি অভিলেখ সংখ্যক গ্ৰন্থ বিক্ৰী আদিৰ ওপৰত অন্তৰংগ আলাপত আলোচনা কৰে। পঞ্জাৱত প্ৰধানমন্ত্ৰীৰ কনভয় অৱৰোধ, মোদীৰ কনভয়ৰ সন্মুখত প্ৰতিবাদ, মোদীৰ কনভয় যোৱাৰ পথত প্ৰতিবাদ। পঞ্জাবৰ ফিৰোজপুৰত সংঘটিত হৈছে এই ঘটনা। প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাত বৃহৎ গাফিলতি, পঞ্জাব চৰকাৰক জবাবদিহি কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ। ইতিমধ্যে পঞ্জাব চৰকাৰলৈ কঠোৰ পত্ৰ প্ৰেৰণ কৰিছে গৃহ মন্ত্ৰণালয়ে, অতিৰিক্ত নিৰাপত্তাৰক্ষী প্ৰদান নকৰিলে মোদীৰ ভ্ৰমণত বুলিও তেওঁলোকে ইতিমধ্যে অভিহিত কৰিছে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডায়ো সমালোচনা কৰে পঞ্জাব চৰকাৰক। ফিৰোজপুৰত 20 মিনিটৰো অধিক সময় ৰৈ থাকিল মোদীৰ কনভয়, কনভয় অৱৰোধৰ পিছতে মোদীৰ সভা বাতিল কৰা হৈছে। ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকী হেলিকপ্টাৰযোগে তাৰ পৰা যোৱাৰ কথা আছিল, কিন্তু বতৰৰ খামখিয়ালিৰ বাবে, বতৰ বেছি অনুকূল নোহোৱাৰ বাবে, প্ৰতিকূল বতৰৰ বাবে তেওঁ উভতি যাব নোৱাৰিলে, তালৈ যাব নোৱাৰিলে। আৰু হঠাৎ তেওঁলোকে স্থলপথেৰে যোৱাৰ কথা সিদ্ধান্ত ল'লে, কিন্তু স্থলপথেৰে দুঘণ্টা পথ তেওঁলোকে অতিক্ৰম কৰাৰ কিছু পিছতেই, দুঘণ্টা পথ অতিক্ৰম কৰা সেই ৰাস্তাটোত তেওঁলোকে কিছু সময় যোৱাৰ পাছতেই ফ্লাইঅভাৰৰ ওপৰত আবদ্ধ হৈ থাকিব লগা হয় 20-30 মিনিট, 20 মিনিটতকৈ অধিক সময়। আৰু তাকে লৈ এয়া ৰাজ্য চৰকাৰৰ দোষ বুলি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে দোষাৰোপ কৰিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ইতিমধ্যে ইয়াৰ স্পষ্টীকৰণ বিচাৰিছে পঞ্জাব চৰকাৰৰ পৰা। গৃহ মন্ত্ৰণালয়ে এই ক্ষেত্ৰত যথেষ্ট উদ্বেগ প্ৰকাশ কৰিছে। এনে ঘটনা হোৱাটো কোনো কাৰণতে গ্ৰহণযোগ্য নহয় বুলিও বহুতে মত পোষণ কৰিছে। টুইটাৰ যোগেও সেই কথা জনোৱা দেখিবলৈ পোৱা গৈছে। পঞ্জাবৰ ফিৰোজপুৰত সংঘটিত হৈছে এই ঘটনাটো, কনভয় অৱৰোধ কৰা হৈছে, নিৰাপত্তাত বৃহৎ গাফিলতি বুলি ক'ব বিচাৰিছে সকলোৱে। কেন্দ্ৰীয় গৃহমন্ত্ৰালয়ে লগতে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়েও সেই সন্দৰ্ভত স্পষ্টীকৰণ বিচাৰিছে পঞ্জাব ৰাজ্য চৰকাৰৰ পৰা। নেভাৰ বিফৰ ইন দ্য হিষ্ট্ৰি অফ আৱাৰ কান্ট্ৰি ৱাৰ পুলিচ ফাংচনাৰিজ ইন এ ষ্টেট
directed, convenienced to breach the security of the Prime Minister and bring him to physical harm. As a member of the Bharatiya Janata Party, I am sure the nation shares our outrage at this incident. We know that the Congress Party hates Modi, but today they tried to harm the Prime Minister of India. ভোগার উৎসব ভোগালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী চৌদিশে এতিয়া ভোগালী কাতৰাৰ ব্যাপক প্ৰস্তুতি গহপুৰতো দেখা গৈছে একে পৰিৱেশ গহপুৰৰ দলৌগুৰিৰ নতুন নৱপুৰৰ ৰাইজৰ মাজত এইবাৰ ভোগালী বিহুক লৈ ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে ঐতিহাসিক ৰংঘৰে এতিয়া শোভাবৰ্ধন কৰিছে গহপুৰ নৱপুৰৰ ভোগালীৰ পথাৰত বাঁহ আৰু নৰাৰে প্ৰস্তুত কৰি আছে ৰংঘৰ আকৃতিৰ এই ভেলাঘৰ ৰংঘৰৰ বাকৰি দেখা গৈছে গধূলি মধুলি পৰিৱেশ ব্যাপক প্রস্তুতি চলা পরিলক্ষিত হয়েছে আর মানে বর্তমান উপস্থিত আছো গহপুরের নবপুর গাঁত নতুন নবপুর গাঁত মূল প্রথমে সঠিক হয় দৃশ্য দেখাব এনেদরে মাঘ বিহুর প্রস্তুতি আরম্ভ করেছে যে ভেলাঘর রংঘরের আর্হিত ভেলাঘর নির্মাণ করে থাকা পরিলক্ষিত হয়েছে হাহে মাহে এসাজ খোৱাৰ মানসেৰে তেওঁলোক আহি এনেদৰে ভেলাঘৰ সজা কামত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে আৰু যি গাঁৱৰ ৰাইজ একত্ৰিত হৈ এনেদৰে বিহু মাৰিছে ভেলাঘৰ সাজিছে সকলো ব্যস্ত হৈ আছে আৰু এনেদৰে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখাই আছোঁ এয়াই হৈছে ভোগালীৰ আনন্দ এয়াই হৈছে ভোগালী বিহুৰ যি পৰম্পৰা আৰু ভেলাঘৰ সজা আৰু আটক ধুনীয়াকৈ সাজিছে ৰংঘৰ আৰ্হি এনেদৰে কাম কৰি আছে তেওঁলোকে কাম চলাই আছে ভেলাঘৰ নিৰ্মাণ কৰি আছে এফালে বিহু গাইছে এফালে ইয়াৰ নৰাৰে বেৰ সাজিছে আমি কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ তেওঁলোক গাঁৱৰ সকলো ৰাইজ একত্ৰিত হৈছে এয়া নৱপুৰৰ দৃশ্য আমি কথা পাতিম সকলোৱে সুন্দৰকৈ নাৰিছে বাইদেউ কওকচোন যিহেতু ভোগালী বিহু আহি পালে এই প্ৰস্তুতি কেনেকুৱা চলিছে বিহু ভাল চলিছে আমাৰ আজি সান্দহ খুন্দিছোঁ বিহু ওলাই দিব আমি নাচিম কা ফূৰ্তি লাগিছে আমাৰ ফূৰ্তি লাগিছে ইয়াত ফূৰ্তি লাগিছে এবাৰ কি খাব হা এবাৰ কি খাব মাগো এবাৰ কি খাম মানে হাঁহ খাম মাছ খাম আৰু মাছ খাব নিশ্চয় আৰু আছে দাদা যিহেতু ভোগালী বিহু সমাগত এবাৰ কি আয়োজন কৰিছে আমি এইবাৰ আমি পোনপ্ৰথমে আমি অসমবাসী ভোগালী বিহু লগ জনালোঁ নতুন বছৰ শুভেচ্ছা জনালোঁ আৰু লগতে আমাৰ নৱপুৰ আমাৰ এই যুৱ সংঘ ৰংঘৰ আৰ্হিত আমি ভেলাঘৰ নিৰ্মাণ কৰিছোঁ আৰু আমি এনেধৰণেই জোৰ জবৰদস্তিকে হাঁহি ধেমালিয়ে সুধে প্ৰতিদিনে আমি কাৰ্যসূচী আগবঢ়াই নি আছোঁ ধন্যবাদ জনাইছো পলাশ ফুকন আপোনাক আৰু ইয়াৰ লগে লগে গুড মৰ্ণিং 18 প্ৰমাণ কৃপাঞ্জলে বিদায় লৈছো নমস্কাৰ।